নিলম্বিত হ'ব পাৰে এইউডিএফৰ আলগাপুৰৰ বিধায়ক আলগাপুৰৰ বিধায়ক নিজাবুদ্দিন চৌধুৰীলৈ কাৰণ দৰ্শোৱাৰ জাননী এআইইউডিএফে প্ৰেৰণ কৰিলে কাৰণ দৰ্শোৱাৰ জাননী পীয়ুষ হাজৰিকা সন্দৰ্ভত দিয়া মন্তব্যৰ জাননী পীয়ুষ হাজৰিকা আমাৰ মেইন মানুহ বুলি কৈছিল নিজামুদ্দিনে সাত দিনৰ ভিতৰত নিজামুদ্দিন চৌধুৰীয়ে উত্তৰ দিব লাগিব উত্তৰ সন্তোষজনক নহলে নিলম্বিত হ'ব নিজামুদ্দিন চৌধুৰী পুনৰ জনাওঁ যে নিলম্বিত হ'ব পাৰে এইউডিএফৰ আলগাপুৰৰ বিধায়ক নিজামুদ্দিন চৌধুৰীলৈ কাৰণ দৰ্শোৱাৰ জাননী এইউডিএফে প্ৰেৰণ কৰিছে কাৰণ দৰ্শোৱাৰ জাননী পীয়ুষ হাজৰিকা সন্দৰ্ভত দিয়া মন্তব্যক লৈ জাননী প্ৰেৰণ কৰা হৈছে পীয়ুষ হাজৰিকা আমাৰ মেইন মানুহ বুলি কৈছিল নিজামুদ্দিনে আৰু আগন্তুক সাতটা দিনৰ ভিতৰত নিজামুদ্দিন চৌধুৰীয়ে উত্তৰ দিব লাগিব উত্তৰ সন্তোষজনক নহলে নিলম্বিত হ'ব নিজামুদ্দিন চৌধুৰী মই জনাইছো যে নিলম্বিত হ'ব পাৰে এইউডিএফৰ আলগাপুৰৰ বিধায়ক নিজামুদ্দিন চৌধুৰীলৈ কাৰণ দৰ্শোৱাৰ ইতিমধ্যে জাননী দিয়া হৈছে এইউডিএফে প্ৰেৰণ কৰিছে কাৰণ দৰ্শোৱাৰ জাননী পীয়ুষ হাজৰিকা সন্দৰ্ভত দিয়া মন্তব্যক লৈ এই জাননী ইতিমধ্যে দিয়া হৈছে পীয়ুষ হাজৰিকা আমাৰ মেইন মানুহ বুলি কৈছিল নিজামুদ্দিনে সাত দিনৰ ভিতৰত নিজামুদ্দিন চৌধুৰীয়ে উত্তৰ দিব লাগিব উত্তৰ সন্তোষজনক নহলে নিলম্বিত হ'ব নিজামুদ্দিন চৌধুৰী বিপুল বৰ্মন বিপুল এইউডিএফৰ বিধায়কলৈ ইতিমধ্যে কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰা হৈছে যিকোনো সময়তে নিলম্বিত হ'ব পাৰে বিপুল হয় বিৰোধী দল এইউডিএফৰ যি বিধায়ক আলগাপুৰ সমষ্টিৰ দুবাৰৰ বিধায়ক নিজামুদ্দিন চৌধুৰী তেওঁ এক প্ৰকাৰ নিলম্বিত হোৱাটো প্ৰায় খাটাং আৰু তেওঁলৈ কাৰণ দৰ্শোৱাৰ জাননীকৰণ কৰিছে এইউডিএফ দলৰ তৰফৰ পৰা যোৱা নিশা তেওঁলোকৰ সভাপতি সাংসদ মৌলানা হজৰত বদৰুদ্দিন আজমল তেখেতৰ উপস্থিতিত এখন সভা অনুষ্ঠিত হৈছিলে তাতে এই সিদ্ধান্ত লৈছিলে যে তেওঁলোকৰ আলগাপুৰ সমষ্টিৰ বৰাক উপত্যকাৰ যিগৰাকী বিধায়ক নিজামুদ্দিন চৌধুৰীয়ে সৌসিদিনা যেতিয়া মন্ত্ৰী পীয়ুষ হাজৰিকাই তাত মছাউৰি চাবলৈ গৈছিলে তেতিয়া পীয়ুষ হাজৰিকাই কৈছিলে আপুনিতো আমাৰ এইউডিএফৰ মেইন মানুহ আৰু মইতো আপোনাৰ মানুহ এই দুটা মন্তব্য লৈ এইউডিএফে লজ্জা অনুভৱ কৰিছে আৰু তেওঁলোকে তাৎক্ষণিকভাৱে সাত দিনৰ ভিতৰত তেওঁক কাৰণ দৰ্শোৱাৰ জাননী তেওঁ উত্তৰ দিব লাগিব আৰু উত্তৰত যদি সন্তুষ্ট নহয় তেতিয়াহ'লে তেওঁক নিলম্বিত কৰিব কিন্তু এটা কথা সন্তুষ্ট হোৱাৰ প্ৰশ্নই নুঠে কাৰণ কিয় তেওঁ মুকলিকৈ কেমেৰাৰ সন্মুখত মোবাইলৰ সন্মুখত তেওঁ কৈছিলে যে পীয়ুষ হাজৰিকা আপুনি আমাৰ দলৰ মেইন মানুহ আৰু মইতো আপোনাৰ মানুহ গতিকে এক প্ৰকাৰ এই যে মেইন মানুহ বুলি যে কৈছিলে গতিকে বদৰুদ্দিন আজমল কি এইউডিএফৰ মেইন মানুহ নহয় নেকি পীয়ুষ হাজৰিকাহে এইউডিএফ দলৰ মুৰব্বী নেকি গতিকে এই কথাটোত এইউডিএফ দলে লজ্জা অনুভৱ কৰিছে আৰু সেইবাবে দলে এটা সিদ্ধান্ত লৈছে যে মৌলানা হজৰত বদৰুদ্দিন আজমল তেওঁ ধুবুৰী সমষ্টিৰ সাংসদ তেওঁ দলৰ সুপ্ৰিমো তেওঁ দলৰ মুৰব্বী গতিকে তেওঁক যে নস্পাত কৰি পীয়ুষ হাজৰিকাক যে মেইন মানুহ বুলি ক'লে গতিকে এই কথাটোৰ কাৰণে কি কাৰণে ক'লে পীয়ুষ হাজৰিকা এইউডিএফৰ মেইন মানুহ আজমল নহয় গতিকে সেই কথাটোৰ বাবে তেওঁক উত্তৰ দিব লাগিব গতিকে নিজামুদ্দিন এতিয়া চৌধুৰী তেওঁ এতিয়া এটা থল থেকত পৰিছে আৰু আমিনুল ইছলাম তেওঁ আচলতে সাধাৰণ সম্পাদক এডমিনিষ্ট্ৰেটিভ প্ৰশাসনীয় গতিকে তেওঁ মানকাছৰ সমষ্টিৰ বিধায়ক তেওঁ কিছু সময় আগতে আমাক এক্সক্লুচিভলি বাইট আমাক দিছে আৰু তেওঁ কথাটো স্পষ্টকৈ জনাইছে যে নিজামুদ্দিন চৌধুৰীয়ে সাত দিনৰ ভিতৰত উত্তৰ দিব লাগিব আৰু যদি উত্তৰত সন্তুষ্ট নহয় তেনে দলে তেওঁৰ বিৰুদ্ধে বিহিত ব্যৱস্থা ল'ব গতিকে এক প্ৰকাৰ কংগ্ৰেছৰ যি চকুত দিয়া ৰাজনীতি আছিলে কংগ্ৰেছে যি ধৰণে অংকিতা দত্তক চকুত দিছিলে বা তাৰ আগতে যে ছিদ্দিক আহমেদক চকুত দিছিলে শশীকান্ত দাসক দিছিলে শ্বেৰমান আলীক দিছিলে ঠিক তেনেধৰণে সেই চকুত ৰাজনীতি এতিয়া কংগ্ৰেছৰ পৰিৱৰ্তে এইউডিএফত দেখা গ'ল এইউডিএফে এতিয়া তেওঁলোকে আমিনুল ইছলামে ছিগনেচাৰ কৰিব আৰু তেওঁ সাত দিনৰ ভিতৰত উত্তৰ দিব লাগিব নিজামুদ্দিন চৌধুৰী মই পুনৰবাৰ কৈছো যে বৰাক উপত্যকাৰ এটা যি সমষ্টি সেইটো হ'ল আলগাপুৰ বিধানসভা সমষ্টি তাত 2016 চনতো বিধায়ক হৈছিলে 2021 চনতো বিধায়ক হৈছিলে নিজামুদ্দিন চৌধুৰীয়ে তেওঁ পীয়ুষ হাজৰিকাক কৈছিলে যে আপুনিতো আমাৰ এইউডিএফ দলৰ মেইন মানুহ মই আপোনাৰ মানুহ গতিকে এই কথাটোক লৈ এটা বিপদত কৰিছে নিজামুদ্দিন চৌধুৰী তেওঁ সাত দিনৰ ভিতৰত উত্তৰ দিব লাগিব আৰু তেওঁ উত্তৰত যদি সন্তুষ্ট নহয় তেতিয়াহ'লে তেওঁ এইউডিএফ দলৰ পৰা নিলম্বিত হ'ব বিপুল কিছুদিন পূৰ্বে যেতিয়া বিৰোধীৰ সকলো গোট হৈ একলগ হৈ তেওঁলোকে এখন বৈঠকত মিলিত হৈছিল আগন্তুক লোকসভাৰ বাবে তাৰ সেই সময়ছোৱাত দেখিবলৈ পোৱা গৈছে তেওঁলোকে এইউডিএফক মতা নাছিলে এই বৈঠকলৈ আৰু সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে এইউডিএফক সেই সন্দৰ্ভত তেওঁলোকে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে তাৰ পিছতেই পীয়ুষ হাজৰিকা মথাউৰি পৰিদৰ্শন কৰিবলৈ যোৱা বা তেওঁক মেইন মানুহ বুলি কোৱা এইসমূহ ঘটনা আচলতে কি হৈছে আগন্তুক ৰাজনীতিত কেনেধৰণৰ ইংগিত বহন কৰে বিপুল চাওক বৰ্তমান সময়ত আমিও যোৱাকালি ইণ্টাৰভিউ পাইছিলোঁ হাইলাকান্দি সমষ্টিৰ যোৱাবাৰৰ এইউডিএফৰ বিধায়ক আছিলে আনোৱাৰ হোছেন লস্কৰ তেওঁ এইউডিএফ দলৰ সম্পৰ্কত যথেষ্টখিনি কটু মন্তব্য কৰিছিলে আৰু এইউডিএফ দলে যোৱা ৰাজ্যসভা নিৰ্বাচনতে হওক বা ৰাষ্ট্ৰপতি নিৰ্বাচনতে হওক
যেনে ধরনের অভিযোগ আছে যে ক্রস ভোট করেছিল বা দলের বিধায়ক সকলে আপনার রিপুন বরার সপক্ষে ভোটদান করা নাছিলে বা দ্রৌপদী মুর্মুর সপক্ষে ভোটদান করেছিল রাষ্ট্রপতি নির্বাচন বা রাজ্যসভা খেলি মেলি করেছিল। ইয়ারে বাবে আসলে কব বিচার যে এআইডিএফ দলটি আসলে বিজেপি একটা বি টিম আর সেইভাবে বিরোধীর যদি যাবার মহাজোট আসে পার্সেন্টেজ হিসাব আমি যদি চাও এটা মিত্রজোটতকৈ মহাজোটে বেশি ভোট পাইছিল যদিও আসনের জয়লাভর কম আছিল কিন্তু পরবর্তী সময় এই যে আপনার ক্রস ভোট করেছে বা যে ধরনের আপনার থল ঠেকত পেলাইছে রাজ্যসভা বা রাষ্ট্রপতি নির্বাচন তার বাদে বিরোধীয় ঐক্যত আসলে এআইডিএফ রাখব বিচার নাই কংগ্রেসে যার বাবে লিলির প্রথম সভালে আমন্ত্রণ নজনালে আর জিতেন্দ্র সিংহ উপস্থিত দ্বিতীয় সভাতো আমন্ত্রণ নজনালে আর যাকালি তৃতীয় সভা নয় তৃতীয় এটা মুভমেন্ট আসে যে নির্বাচন রাজ্যিক নির্বাচন আয়োগক পিওক এখন মেমোরেন্ডাম দিছিল তাতো আমি দেখা নাই যে এআইডিএফক নিমন্ত্রণ নজনালে গোটে লোকসভা নির্বাচনের প্রাক মুহূর্তত এটা এআইডিএফ অকলে যুঁজব লাগবে আর তার বাবে এআইডিএফ দলে এটা মূরৰ কামনি হয়ে পড়ছে আর বিশেষ ধুবুরীত গদন নাথমূলক মান সম্মান লক্ষ্য করব পারব না পুনরায় জয়লাভ করব পারব না ইত্যাদি একটা প্রশ্নের যেটা চিহ্ন যেটা আপনার প্রকাশ হয়েছিল আর সেই সময় আলগাপুর সমষ্টির বিধায়ক নিজামুদ্দিন চৌধুরী যে ধরনের কংগ্রেসে সদায় কই থাকে যে বিজেপি বি টিম এআইডিএফ সেই কথাটকে প্রকট হয়ে গেল যে পিজু হাজরিকা এআইডিএফ বিধায়কে কই দিলে যে আপনি আমার মেইন মানুষ গতি কথাটুক আসলে লজ্জা অনুভব করেছে আর বিপদ করেছে সেইভাবে এটা কারণ রক্ষায় কারণী কারণ করেছে। নিশা কবিবলৈ ধন্যবাদ জনাইছো আপোনালৈ। আৰু এনেদৰে যিকোনো মুহূৰ্ততে বিধায়ক নিলম্বন হ'ব পাৰে ইউডিএফৰ বিধায়ক আলগাপুৰৰ বিধায়ক নিজামুদ্দিন চৌধুৰী। আৰু সমান্তৰালভাৱে আমি জনাইছোঁ যে যিহেতু উত্তৰ যদি সন্তোষজনক নহয় তেতিয়াহ'লে আলগাপুৰৰ এগৰাকী বিধায়ক নিজামুদ্দিন চৌধুৰী নিলম্বিত হ'ব পাৰে যিকোনো মুহূৰ্ততে যিহেতু কাৰণ দৰ্শোৱাৰ জাননী ইতিমধ্যে প্ৰেৰণ কৰা হৈছে। যি সময়ছোৱাত মথাউৰি পৰিদৰ্শন কৰিবলৈ গৈছিল মন্ত্ৰী পীয়ুষ হাজৰিকা আৰু সেই সময়তে অন কেমেৰা পীয়ুষ হাজৰিকাক আমাৰ দলৰ মেইন মানুহ বুলি কৈছিল এগৰাকী বিধায়কে। তাৰপিছতেই পীয়ুষ হাজৰিকাক মেইন মানুহ বুলি কোৱা নিজামুদ্দিন চৌধুৰীলৈ কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰিছে বৰ্তমান এআইইউডিএফে। 7 দিনৰ ভিতৰত উত্তৰ দিব লাগিব নিজামুদ্দিন চৌধুৰীয়ে। নিউজকানৰ সময় হৈছে আন এটি বিৰতিৰ। কেৱল ষ্ট্ৰং নহয় মাইথন ষ্ট্ৰং মাইথন ষ্টীল নিৰ্মাণৰ মানদণ্ড। Largest news network, News18 गिनीज बुक में एक रिकॉर्ड और दर्ज करने का आसाम को मौका मिला। प्रारंभ तो इसका हेमचंद जी को जाता है, बरुआ जी को, जिन्होंने पहले से शब्दकोश बनाया था असमिया का, लेकिन उनके पोत्र ने इसको ग्रीन लिपि में चेंज करके उन नेत्रहीन बच्चों को भी असमी का जो ग्रंथ है शब्दकोश का उसको वो पढ़ सके, उसको वो समझ सके। तो एक बहुत ही परिश्रम का भी काम था और बहुत यूनिक काम था। উল্লেখযোগ্য 2022ৰ 16 ছেপ্টেম্বৰত উন্মোচন হৈছিল ব্ৰেইল হেমকোষ সংস্কৰণৰ। 82 কেজি ওজনৰ হেমকোষৰ ব্ৰেইল সংস্কৰণত আছে 90,640 শব্দ আৰু 10,000 পৃষ্ঠা। ইতিমধ্যে এই বিশেষ সংস্কৰণটো জয়ন্ত বৰুৱাই দৃষ্টিহীনৰ বিভিন্ন শিক্ষানুষ্ঠানৰ লগতে বহু বিশ্ববিদ্যালয় আৰু মহাবিদ্যালয়ত বিনামূলীয়াকৈ বিতৰণ কৰিছে। আজি গোটেই গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডত অসমীয়া ভাষা জিলিকিছে। গোটেই অসমবাসীক অভিনন্দন জ্ঞাপন কৰিছোঁ। নেত্ৰহীনক শব্দৰ পোহৰেৰে আলোকিত কৰাৰ এটা প্ৰয়াস আছিল, কিন্তু আমি কামটো কৰোঁতে এনেকুৱা এটা বিশ্ব অভিলেখ হ'ব বুলি আমি আগবঢ়া নাছিলোঁ। 90,000+ শব্দৰে পৃথিৱীত নাই দ্য লাৰ্জেষ্ট বাইলেংগুৱেল ব্ৰেইল ডিকচনেৰী ইন দ্য ৱৰ্ল্ড এই টাইটেলটোত এপ্ৰুভ হয়। আহি থকা সময়ত হেমকোষৰ ডিজিটেল সংস্কৰণো অসমৰ ৰাইজক উপহাৰ দিব বুলি কয় জয়ন্ত বৰুৱাই। ভৱিষ্যতৰ বাবে সংৰক্ষিত কৰি ৰাখিবলৈ হ'লে আমি ডিজিটেলাইজ কৰিব লাগিব আৰু তাৰ বাবে আমি অলৰেডি পৃথিৱীৰ বিভিন্ন জেগাৰ লগত যোগাযোগ কৰি আছোঁ এইটো কেনেকৈ ডিজিটেলাইজ হ'ব পাৰে আৰু আমি তাৰ লাইন পাইছোঁ আৰু আমি বিশ্বাস যে আমি খুব সোনকালে এইটো ডিজিটেলাইজ কৰিব পাৰোঁ। সোমবাৰৰ অনুষ্ঠানত দিল্লী বিশ্ববিদ্যালয়ৰ সংস্কৃত বিভাগৰ অধ্যাপক ভাৰ্টিনটো পাঠক, গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ড কৰ্তৃপক্ষ ঋষিনাথ আৰু সামাজিক ন্যায় আৰু সবলীকৰণৰ বিভাগৰ মন্ত্ৰী পীযুষ হাজৰিকা উপস্থিত আছিল।
কেমেৰা পার্সন সঞ্জয় বৰৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। ৰাজ্যত অসম পৰ্যটন বিভাগৰ উদ্যোগত আৰম্ভ হ'ল নতুন ঘৰুৱা বিমান সেৱা। সোমবাৰৰ পৰা চৰকাৰৰ উদ্যোগত ফ্লাই বিগ নামৰ বিমান সংস্থাৰ যোগেদি আৰম্ভ হ'ল নতুন এক গুৱাহাটী ডিব্ৰুগড় বিমান সেৱা। বৰজাৰস্থিত লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ পৰা নিতৌ পুৱা 9:35 উৰা মাৰি আকৌ বিয়লি 4:30 বৰজাৰলৈ উভতিব এই বিমানখন। সোমবাৰে বৰজাৰ বিমানবন্দৰত ৰাজ্য চৰকাৰৰ পৰ্যটন মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই ফ্লেগ অফ কৰি মুকলি কৰিলে এই ঘৰুৱা বিমান সেৱাৰ। অসম গভৰ্ণমেণ্টে অসম পৰ্যটন উন্নয়ন নিগমৰ দ্বাৰা 900 ৰুটত আমি ফ্লাইট চলোৱাৰ সিদ্ধান্ত লৈছিলো আৰু এই মৰ্মে আজি প্ৰথমবাৰৰ কাৰণে আমি গুৱাহাটী ডিব্ৰুগড়ৰ ফ্লাইট আমি শুভাৰম্ভণি কৰিলো আৰু ডিব্ৰুগড় গুৱাহাটীৰ পিছতে আমি ইয়াৰ পিছত গুৱাহাটী শিলচৰ আৰু শিলচৰ গুৱাহাটীৰ ফ্লাইটো 15 পৰা আৰম্ভ কৰিম। আজিৰে পৰা 9:35 ইয়াৰ পৰা ডিব্ৰুগড়লৈ ফ্লাইটখন যাব আৰু 3:10 ডিব্ৰুগড়ৰ পৰা গুৱাহাটীলৈ আহিব। উল্লেখযোগ্য, চৰকাৰৰ উদ্যোগত অহা 15 মে'ত গুৱাহাটী শিলচৰ সেৱাও উদ্বোধন কৰা হ'ব। আনহাতে চৰকাৰৰ উদ্যোগত আৰম্ভ হোৱা এই সেৱাত যদিহে বিমানত 40 গৰাকীতকৈ কম যাত্ৰী হয় তেন্তে চৰকাৰে বহন কৰিব লাগিব বিমানৰ খৰচ। ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। পূবৰ প্ৰথমবাৰৰ বাবে জলক্ৰীড়া মহোৎসৱ মেঘালয়ৰ উমিয়াম ৱাটাৰ স্পৰ্টছ কমপ্লেক্সত জলক্ৰীড়া মহোৎসৱ নৰ্থ ইষ্ট ৰেগেটা ফেষ্ট 2023। বিভিন্ন প্ৰকাৰৰ জলক্ৰীড়াই মুখৰিত হৈ পৰিল উমিয়াম ৱাটাৰ স্পৰ্টছ কমপ্লেক্স। ক্ৰীড়া আৰু পৰ্যটনৰ প্ৰসাহৰ লক্ষ্যৰে 4-দিনীয়া কাৰ্যসূচীৰে আয়োজিত হয় এই মহোৎসৱৰ। মেঘালয় চৰকাৰৰ পৰ্যটন বিভাগৰ উদ্যোগত এই উত্তৰ পূব ভিত্তিত অনুষ্ঠিত হ'ল নৰ্থ ইষ্ট ৰেগেটা ফেষ্টিভেল। বৰাপানীৰ নৌকাত উঠি মহোৎসৱৰ শুভাৰম্ভণি কৰে পৰ্যটন বিভাগৰ মন্ত্ৰী পল লিংডোৱে। অনুষ্ঠানৰ লগত সংগতি ৰাখি অনুষ্ঠিত হয় নৌযাত্ৰা প্ৰতিযোগিতাও। অসমৰ লগতে দেশৰ ভিন্ন প্ৰান্তৰ 200+ প্ৰতিযোগীয়ে এই উৎসৱত অংশগ্ৰহণ কৰে। এডুকেশ্যনৰ লগতে এইবিলাকে আৰু কিবা এক্সট্ৰা নলেজ পাব আৰু আৰু কিছুমানে এনেকুৱা আছে মানে নয়া নয়া জেগা দেখা নাই এইবিলাক চাব আৰু অসমত। বঙাইগাঁও জিলা বিজেপিৰ ধুমুহা। লোকসভা নিৰ্বাচনৰ পূৰ্বে বঙাইগাঁও বিজেপিৰ মুখ্যমাঘাত। জিলা বিজেপিৰ পৰা পদত্যাগ 11 শীৰ্ষ বিষয়ববীয়াৰ। 7 মণ্ডল সভাপতিৰ পদত্যাগ। সভানেত্ৰী হিমানী অধিকাৰীৰ হিতদাৰী শাসনত উদ্দিষ্ট হৈ পদত্যাগ। সভানেত্ৰীয়ে পৌৰসভাত অগপৰে মিত্ৰতাত আগভাগ লোৱাৰ অভিযোগ। সভানেত্ৰী হিমানী অধিকাৰীৰ স্বামী ডেনিয়েল দাসৰ বিৰুদ্ধে বিভিন্ন অভিযোগ উত্থাপন হৈছে। জনাওঁ, বঙাইগাঁও জিলা বিজেপিৰ ধুমুহা। লোকসভা নিৰ্বাচনৰ পূৰ্বে বঙাইগাঁও বিজেপিত মুখ্যমাঘাত। জিলা বিজেপিৰ পৰা পদত্যাগ কৰিছে 11 শীৰ্ষ বিষয়াই। 7 মণ্ডল সভাপতিৰ পদত্যাগ। সভানেত্ৰী হিমানী অধিকাৰীৰ হিতদাৰী শাসনত উদ্দিষ্ট হৈ পদত্যাগ আৰু সভানেত্ৰী পৌৰসভাত অকপৰে মিত্ৰতা লাগ ভাগ লোৱাৰ অভিযোগ উত্থাপন হৈছে। আৰু এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ আছে উপানন্দ শৰ্মা। উপানন্দ, এই সন্দৰ্ভত আপোনাৰ পৰা অধিক জানিব বিচাৰি। জিলা বিজেপিৰ সভানেত্ৰী হিমানী দাসৰ বিৰুদ্ধে কিছু অভিযোগ উত্থাপন কৰি একাংশ বিষয়ববীয়াই পদত্যাগ কৰিছে আৰু বৰ্তমান মই উপস্থিত আছো জিলা বিজেপিৰ কাৰ্যালয়ত আৰু এক নিমাৱা পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে এই জিলা বিজেপিৰ কাৰ্যালয়ত আৰু এক অভিযোগ পত্ৰত তেওঁলোকে 11 জিলাৰ বিষয়ববীয়া আৰু 7 মণ্ডল সভাপতিয়ে স্বাক্ষৰিত এক পত্ৰৰ যোগে ৰাজ্যিক বিজেপিলৈ কিছু অভিযোগ প্ৰেৰণ কৰিছে। কিন্তু আমি সেই অভিযোগ সম্পৰ্কত যি স্বাক্ষৰিত ব্যক্তিসকল আছে তেওঁলোকৰ ঘৰে ঘৰে গৈছো কিন্তু তেওঁলোকে কোনো কথা প্ৰকাশ কৰিবলৈ ইচ্ছুক নহয়। আন কিছু একাংশ আছে যি একাংশই আচলতে তেওঁলোকে দুৱাৰ বন্ধ কৰি থকা পৰিলক্ষিত হৈছে। দক্ষিণ অভেব বঙাইগাঁও দক্ষিণ মণ্ডলৰ সভানেত্ৰী পূৰ্ণিমা দাসৰ ঘৰত উপস্থিত হৈছিলো। তেওঁ আনকি আমাক গেট খুলি দিবলৈ তেওঁ অস্বীকাৰ কৰে আৰু প্ৰায় এক দুৰ্ব্যৱহাৰ কৰি আমাক তাৰ পৰা পঠিয়াই দিয়া পৰিলক্ষিত হয়। তেওঁলোকে
কৈছে যে দলৰ কথা তেওঁলোকে ঘৰত নাপাতে। হিমানী অধিকাৰী স্বামীৰ বিৰুদ্ধেও বিভিন্ন অভিযোগ উত্থাপন হৈছে। নিশ্চয়কৈ আচলতে অভিযোগ কেইবাটাও আছে, ইয়াৰ ভিতৰত আছে সভানেত্ৰী হিমানী দাসৰ বিৰুদ্ধে, হিমানী অধিকাৰীৰ বিৰুদ্ধে অভিযোগ আছে যে তেওঁ একনায়কত্ববাদ চলাইছে, সেই অভিযোগ উত্থাপন কৰিছে। আৰু একে সময়তে কিছু অভিযোগ তেওঁৰ স্বামীৰ প্ৰতি আছে। অধিবক্তা ডেনিয়েল দাসে কৈছে যে তেওঁ কিছু চৰকাৰী বিভাগত তেওঁ হস্তক্ষেপ কৰি চলিছে, গতিকে কেইবাটাও অভিযোগ উত্থাপন কৰিছে। ইয়াৰ ভিতৰত অভিযোগৰ ভিতৰত কিন্তু আন এটা অভিযোগ আছে যে অভিভাৱক মন্ত্ৰী ৰঞ্জিত দাসেও কিন্তু কেৱল সভানেত্ৰী হিমানী অধিকাৰীকহে গুৰুত্ব প্ৰদান কৰে বুলি অভিযোগ কৰিছে, বাকীসকল কিন্তু উপেক্ষিত হৈ থাকে, এনেকুৱা অভিযোগো কৰিছে। গতিকে বিভিন্ন অভিযোগ উত্থাপন কৰিছে। আৰু আন এটা ডাঙৰ কথা যে কিছু সংখ্যকে কিন্তু কৈছে তেওঁলোকে আচলতে যি অভিযোগ পত্ৰ আছিল বা পদত্যাগ পত্ৰ আছিল তেওঁলোকে কিন্তু সেই পত্ৰখন নচোৱাকে চহী কৰিছিলে। আন কিছুৱে কৈছে যে তেওঁলোকৰ চহী আচলতে তেওঁলোক কৰা নাই, অইন কোনোবাই কৰিছে। গতিকে সকলো কথা এতিয়া ধূসৰ হৈ আছে, কিন্তু যিহেতু তেওঁলোকে এতিয়া সংবাদ মাধ্যমৰ আগত স্পষ্টকৈ কোনো কথা প্ৰকাশ কৰা নাই, গতিকে আমি সেই পত্ৰখন আমাৰ হাতত আছে যিখন পত্ৰ তেওঁলোকে প্ৰেৰণ কৰিছে আৰু ইতিমধ্যে সভাপতিক তেওঁলোকে দিয়া কথা কিছু সংখ্যক কৈছে, কিন্তু কেমেৰাৰ সন্মুখত বা আনুষ্ঠানিকভাৱে তেওঁলোকে কোনো কথা প্ৰকাশ কৰা পৰিলক্ষিত হোৱা নাই। গতিকে লোকসভা নিৰ্বাচনৰ পূৰ্বে জিলা বিজেপিৰ ভিতৰত যি কাজিয়া সেয়া বহি প্ৰকাশ হোৱা পৰিলক্ষিত হৈছে, কিন্তু প্ৰকৃততে কিমানজনে তেওঁলোকে পদত্যাগ কৰিলে সেই কথাও কিন্তু বৰ্তমান কিন্তু জানিব লগা কথা হৈ আছে, কিয়নো তেওঁলোকে মুকলিভাৱে কিন্তু কোনো সভানেত্ৰীগৰাকীৰ কিবা ভাষ্য পোৱা গৈছে নেকি? তেওঁৰ বিৰুদ্ধে যিসমূহ অভিযোগ আহিছে সেই সন্দৰ্ভত তেওঁ কি ক'ব বিচাৰে বা তেওঁ প্ৰতিক্ৰিয়া লাভ কৰা গৈছে নেকি? হয় ৰশ্মিতা, আমি জিলা বিজেপিৰ সভানেত্ৰী হিমানী অধিকাৰী বাইদেউৰ সৈতে যোগাযোগ কৰিছিলোঁ আৰু তেওঁ এটা কথা কৈছে যে যিহেতু যি অভিযোগ পত্ৰ তেওঁৰ হাতত প্ৰদান কৰা নাই বা তেওঁ সেই অভিযোগ পত্ৰ লাভ কৰা নাই বৰ্তমানলৈকে, তেওঁ সেই কথা কোনো ধৰণৰ মন্তব্য কথা প্ৰকাশ কৰিবলৈ অস্বীকাৰ কৰিছে। আৰু আমাৰ হাতত যিখন অভিযোগ পত্ৰ পৰিছে সেইখন ৰাজ্যিক বিজেপিক সম্বোধি দিয়া হৈছে, গতিকে সেইকাৰণে জিলা বিজেপিৰ সভানেত্ৰীগৰাকীয়ে কোনো ধৰণৰ আনুষ্ঠানিক বক্তব্য সংবাদ মাধ্যমৰ আগত বৰ্তমানলৈকে প্ৰকাশ কৰা হোৱা নাই। ৰশ্মিতা, ধন্যবাদ জনাইছো উপানন্দ আপোনালৈ। বঙাইগাঁৱৰ পৰা উপানন্দ ইতিমধ্যে জনাইছে যে বঙাইগাঁও বিজেপিৰ ইতিমধ্যে এটা নিমামৰ পৰিৱেশ বিৰাজ কৰিছে কাৰ্যালয়ত, য'ত দেখিবলৈ পোৱা গৈছে যে জিলা বিজেপিৰ পৰা 11 গৰাকী শীৰ্ষ বিষয়াৰ লগতে 7 গৰাকীকৈ মণ্ডল সভাপতিয়ে পদত্যাগ কৰিছে, কিন্তু এতিয়ালৈকে পদত্যাগ সন্দৰ্ভত তেওঁলোকে কোনো ধৰণৰ মন্তব্য সংবাদ মাধ্যমৰ আগত সদৰি কৰা নাই, যদিও তেওঁলোকে এখন পত্ৰৰ জৰিয়তে তেওঁলোকে ৰাজ্যিক বিজেপিৰ সভাপতিলৈ সেই অভিযোগসমূহ লিখি পঠিয়াইছে। আৰু এই সমগ্ৰ ঘটনা সন্দৰ্ভত কিন্তু সভানেত্ৰী হিমানী অধিকাৰীৰ কোনো ধৰণৰ প্ৰতিক্ৰিয়া লাভ কৰা হোৱা নাই। ৰাষ্ট্ৰীয় নিৰাপত্তা আইনৰ অধীনত বীৰ লাচিত সেনাৰ নেতা শৃংখল চলিহাৰ গ্ৰেপ্তাৰটো অব্যাহত আছে, প্ৰতিক্ৰিয়া। এন এছ এৰ অধীনত নেতাগৰাকীক গ্ৰেপ্তাৰৰ বিৰোধিতা কৰিছে ৰাজ্যৰ জাতীয়তাবাদী শিবিৰে। শনিবাৰে নিশা শিৱসাগৰত উপস্থিত হৈ শৃংখল চলিহাৰ গ্ৰেপ্তাৰক আক্ৰোশমূলক আখ্যা দিলে আলফাৰ সভাপতি অৰবিন্দ ৰাজখোৱা আৰু অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে। চৰকাৰ প্ৰশাসনত স্বেচ্ছাচাৰী হৈ পৰা বুলি ক্ষোভ প্ৰকাশ দুয়োগৰাকী নেতাৰ, বিজেপিৰ শাসনত সংবিধান আৰু ন্যায়পালিকাও সংকটত পৰা বুলি মন্তব্য লুৰিণজ্যোতি গগৈ। চলিহাক তেওঁলোকে লক্ষ্য হিচাপে লৈছে, তেওঁলোকে আক্ৰোশী মানসিকতাৰে তেওঁক এই গোটেই বিষয়টো ন্যায়পালিকাই তেওঁক যেতিয়া মুক্তি দিলে, দিয়াৰ পাছতো তেওঁলোকে পুনৰ এটা এন এছ এৰ ধাৰা লগাই তেওঁক কৰায়ত্ব কৰিছে। তাৰ উপৰিও যিগৰাকী পুলিচ বিষয়াৰ কেছ ডায়েৰীৰ ওপৰত ভিত্তি কৰি ন্যায়ালয়ে জামিন দিছিল সেইগৰাকীকো নিলম্বন কৰিছে। অৰ্থাৎ চৰকাৰ যে স্বৈৰতান্ত্ৰিক চৰকাৰ, যে ফেচিষ্ট চৰকাৰ, যে আক্ৰোশী মানসিকতাৰে মানে আইন আদালতৰ প্ৰতিও চৰকাৰ চিল মানুহ যে তেওঁলোকৰ দায়িত্ব, তেওঁলোকৰ যে দায়বদ্ধতা নাই, মানে সংবিধান আৰু ন্যায়পালিকা এই সময়ত সংকটত আছে আৰু সেইকাৰণে অতি আক্ৰোশী মন লৈ শৃংখল চলিহাক পুনৰ এন এছ এ কৰায়ত্ব কৰিছে। গতিকে আমি ইয়াৰ বিৰোধিতা কৰিছোঁ, এইটো গণতন্ত্ৰৰ কাৰণে লজ্জাজনক কথা, দুৰ্ভাগ্যজনক কথা। আইনপালিকাৰ চিন্তাক তেওঁলোকে বুঢ়া আঙুলি দেখুৱাই নিজে ব্যৱহাৰ কৰি এতিয়া এন এছ এত কৰায়ত্ব কৰিবৰ কাৰণে উঠি পৰি লাগিছে। গতিকে অতি সোনকালে শৃংখল চলিহাক মুক্তি দিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ। নলবাৰী চিকিৎসা মহাবিদ্যালয় হস্পিটেলত অঘটন, সন্তান প্ৰসৱৰ পিছতে মৃত্যু প্ৰসূতি মাতৃৰ। বৰমাৰ জ্যোতিষ হালৈৰ পত্নী ৰিংকু হালৈৰ মৃত্যু, অক্সিজেনৰ অভাৱত আৰু কৰ্তৃপক্ষৰ বিৰুদ্ধে অভিযোগ পৰিয়ালৰ। শনিবাৰে দিনৰ ভাগত সন্তান প্ৰসৱ কৰিছিল মহিলাগৰাকীয়ে। ইতিমধ্যে নৱজাতক সন্তানটি ৰখা হৈছে আই চি ইউত। বিহুৰ সময়তেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উদ্বোধন কৰিছিল নলবাৰী চিকিৎসা মহাবিদ্যালয় হস্পিটেল।
প্রথমতে তো অক্সিজেন তো পাওয়া নাই, অক্সিজেন তো ব্রাস হয়ে গেল, পিছর বার আর দৌড়াদৌড়ি অক্সিজেন তো আনিল আর এটা কিছু এনেকা অক্সিজেন তো লগে যদি পালা হয় নিশ্চয় কিজানি এনেকা এই বুলি ভাবা যায় আর প্রথমতে গোটেখানি সুবিধা আমি পালে ভালে পালো, কিন্তু লাস্টত যে অক্সিজেনের কারণে যে ব্রাস হয়ে গেল, অক্সিজেনটা ব্রাস হয়ে গেল, সেইখানে আমার সিস্টারে চাই হেৰি হয়ে গেছি, তারমানে ব্রাসটোতে গোটেকটাই যা হেৰি করে আছে করে থাকাতে তার মানে ব্রাস হয়ে যায়, আর অন্য একটা দৌড়া দৌড়িকে আনলা, গতিকে আমি এটা অক্সিজেনের বলিয়া কবা লাগবো এনে হান বলে আর ইয়ার নিউজ কেনের বিদায় লোক নমস্কার।